নমস্কাৰ এই ভিডিঅ'টোৰ জৰিয়তে আপুনি আপোনাৰ জিমেইল একাউণ্ট বনাবলৈ শিকিব সৰ্বপ্ৰথমে আপুনি আপোনাৰ ফোনত ইনষ্টল কৰা জিমেইল এপটো টিপি দিয়ক টেক মি টু জিমেইল খণ্ড নিৰ্বাচন কৰক ইয়াৰ পাছত গুগল নিৰ্বাচন কৰক নতুন একাউণ্ট বনোৱাৰ বাবে ক্ৰিয়েট একাউণ্টত টিপক আৰু ফৰ মাইসেলফ নিৰ্বাচন কৰক এতিয়া আপোনাৰ প্ৰথম নাম উপনাম লিখক আৰু নেক্সট সুইচ টিপক এতিয়া আপোনাৰ জন্মৰ তাৰিখ আৰু লিংগ লিখক পুনৰ নেক্সট সুইচ টিপক আপোনাৰ ইমেইল আইডি বনোৱাৰ বাবে আপোনাৰ নাম লিখক আৰু নামৰ শেষত কেইটামান নম্বৰ সংযোগ কৰি দিয়ক ইয়াৰ পিছত আপুনি আপোনাৰ সাংকেতিক শব্দ অৰ্থাৎ পাছৱৰ্ড দি দিয়ক আপোনাৰ সাংকেতিক শব্দ অৰ্থাৎ পাছৱৰ্ডটো শক্তিশালী কৰিবৰ বাবে সংখ্যা আৰু স্পেচিয়েল ক্যাৰেক্টাৰ অৰ্থাৎ বিশেষ আখৰৰ প্ৰয়োগ কৰক পুনৰ নেক্সট সুইচ টিপক গুগলৰ গোপনীয়তা অৰ্থাৎ প্ৰাইভেচি আৰু চৰ্তসমূহক মঞ্জুৰ কৰিবৰ বাবে এগ্ৰি অৰ্থাৎ মই সন্মত সুইচটো টিপক আপোনাৰ ইনবক্সত অহা বাৰ্তা পঢ়িবৰ বাবে ইমেইলত টিপি বাৰ্তাটো খুলক আৰু স্ক্ৰল অৰ্থাৎ তলৰ পৰা ওপৰলৈ গৈ বাৰ্তাটো পঢ়ক তাৰ পিছত পিছলৈ গৈ আপোনাৰ ইনবক্সলৈ যাওক নতুন মেছেজ বা বাৰ্তা পঠাবৰ বাবে কম্পোজ সুইচটো টিপক এতিয়া আপুনি যিজন ব্যক্তিলৈ বাৰ্তা অৰ্থাৎ মেইলটো প্ৰেৰণ কৰিব তাত টু টিপি সেই ব্যক্তিজনৰ ইমেইল আইডিটো লিখক সাবজেক্ট অৰ্থাৎ বিষয়ত আপোনাৰ ইমেইলটোৰ বিষয়বস্তুটো সংক্ষেপত লিখক ইয়াৰ পিছত কম্পোজ মেইলৰ ঠাইত নিজৰ মেছেজখিনি লিখক ইমেইল লিখোতে প্ৰথমতে হাই ডিয়াৰ আদি সম্বোধন কৰিব লাগিব তাৰ পিছত আপোনাৰ মূল উদ্দেশ্যসমূহ লিখিব শেষত ৰিগাৰ্ডছ সিনচিয়াৰলি লিখি তাৰ তলত আপোনাৰ নাম লিখিব আপুনি লগত পিডিএফ ফাইল আৰু ফটো সংলগ্ন কৰি দিব পাৰিব ইমেইলটো পঠিয়াবৰ বাবে সেন্ড সুইচটো টিপি দিয়ক এতিয়া আপুনি পঠিওৱা ইমেইলটো চাবৰ বাবে ওপৰৰ বাওঁফালে যি তিনিডাল লাইন আছে তাত টিপক আৰু সেন্ড কৰক আশা কৰো আপুনি ইমেইল একাউণ্ট বনোৱা আৰু ব্যৱহাৰ কৰা শিকিব পাৰিছে ধন্যবাদ